মৰমৰ ছাত্ৰ ছাত্ৰীসকল, জিজ্ঞাসা এডুকেশ্যনলৈ তোমালোকক স্বাগতম জনাইছোঁ। সপ্তম শ্ৰেণীৰ গণিত বিষয়ৰ কথা দিবলৈ আহিছোঁ। কুলেশ্যনত এটা মই সৰল সমীকৰণ এই অধ্যায়টোৰ এক্সাৰচাইজ 4.1ৰ part-5 আজি আমি দিবলৈ ওলাইছোঁ। ইয়াতে 4 নম্বৰ গণিতত আছিলে যে বন্ধনীৰ ভিতৰত থকা মানটোত সমীকৰণটো সিদ্ধ হয় নে নহয় কোৱা। ইয়াতে মুঠতে 10টা সমস্যা আমাক দিয়া আছিলে, তাৰে 5টা আমি আগৰ খণ্ডটোত আমি আলোচনা কৰিছোঁ। আজি আমি এই 5ম খণ্ডটোত 6, 7, 8, 9, 10 এই 5টা সমস্যা সমাধান কৰিবলৈ লৈছোঁ। তোমালোকে ভিডিঅ'টো চাই থকা এতিয়া আমি 6 নম্বৰটো আহিছে, 4x + 8 = 4, য'ত এক্স ইজুকেল টু -1 দিয়ে বাবক্ষ হ'বগৈ 4x + 8। এতিয়া আমি যদি চাওঁতো এক্স মানে হ'ল -1, মাইনাছ গতিকে -4 + 8, -4 + 8 + 4 ইজুকেল টু হ'ব গৈ উপক্ষ। গতিকে বাবক্ষ আৰু উপক্ষ সমান হ'ল, গতিকে এতেকে আমি লিখিম যে কি এক্স ইজুকেল টু -1 হ'লে সমীকৰণটো সিদ্ধ হয়। সমীকৰণটো সিদ্ধ হ'ব। এতিয়া আহিছোঁ আমি পিছৰ গণিতটোলৈ, 7x + 2 = 9, x = 2। ইয়াত এতিয়া বাওঁপক্ষ যদি হ'বগৈ আমি চাওঁ যদি বাওঁপক্ষৰ মানটো সোঁপক্ষৰ সমান নহয় এতেকে কি হ'ব x = 2 বা 2 হ'লে সমীকৰণটো সিদ্ধ নহয়। x = 2 মানৰ বাবে সমীকৰণটো সিদ্ধ নহয়। এতিয়া আমি পৰৱৰ্তী গণিতটোলৈ আহিছোঁ। পৰৱৰ্তী গণিতটো আছে 2x = 16, x = 8। এতিয়া আমি যদি ইয়াত বাওঁপক্ষ চাওঁ, পাৰ্থক্য আছিলে 2x, x-ৰ মান 8 × 8 = 16, আৰু কিন্তু হৈছে গৈ সোঁপক্ষ। যদি বাওঁপক্ষৰ মান হ'ল একে হ'ল সোঁপক্ষৰ, গতিকে x = 8 মানে বা মানটোৱে সমীকৰণটো সিদ্ধ কৰিব। আমি এতিয়া আহিছোঁ 9 নম্বৰ গণিতটোলৈ, x/5 = 20, x = 100। ইয়াতে চাওঁ আমি বাওঁপক্ষ কি হয়, বাওঁপক্ষ আমাক দিয়া আছে x/5, এক্স মানে কিমান দিয়া আছিল আমাৰ 100, গতিকে 100/5। এতিয়া তুমি 5ৰে যদি এইটো কটাকটি কৰা, 5 × 2 = 10 আৰু 0, কিমান হ'লগৈ 20, আৰু সেইটোৱেই হ'ল সোঁপক্ষ। এতেকে কি হ'ব যে x = 100 মানটোৱে সমীকৰণটো সিদ্ধ কৰিব। এতিয়া আমি আহিছোঁ 10 নম্বৰটোলৈ। এতিয়া আমাৰ 10 নম্বৰটো আছে x/8 = + 4 = 9, ইয়াতে আমি আমাক এক্সৰ মান দিয়া আছে 1, গতিকে আমি এতিয়া চাওঁ বাৰু পৰীক্ষা কৰি যে বাওঁপক্ষ x/8
এটা x এর মান আমাক কিমান দি আছে 1 কোটে আমি এটো বহালো 1 1 বাই 8 প্লাস 4 আর ইয়াতে যদি আমি চাও দুইটা যদি আমি যোগ করে দিও 8 আর ইয়াত 1 বলে থাকা 18 1 অর এটার 1 অর লহাগ হবে 8 কোটি এটো কেটে অর করলে একবার যাব কোটি একক আমি একেরই গুণন করিম একেরে 8 অক 4 বার যাব কোটি আমি এটো কি লিখিম 4 8 গুণ 4 8 এর পূরণ করিম এটা 4 8 গুণ 32 হল বাই 2 আগবাগৰ 33 গতিকে কিমান হ'ব এটো পালো আমি বাও পক্ষ আকৌ পক্ষ কিমান আছিল আমাৰ উপপক্ষ আছিল 9 গতিকে কি হ'ব দুটা সমান নহয় বাও পক্ষ আৰু উপপক্ষ সমান নহয় এটাকে আমি লিখিম যে বাও পক্ষ ইজ নট ইকুৱেল টু উপপক্ষ আজিতে যেহেতু কি হল যে বাওপক্ষৰ মানটো হওপক্ষৰ মানটো পৃথক পৃথক হল বেলেগ বেলেগ হল গতিকে আমাৰ এই মানটোৱে সমীকৰণটো সিদ্ধ কৰিব নোৱাৰে গতিকে তলত তোমালোকে লিখি দিবা এটাকে এক্স ইজ ইকুৱেল টু ওৱান মানটোৱে সমীকৰণটো সিদ্ধ নকৰে গতিকে ছাত্ৰ ছাত্ৰীসকল এইটো খণ্ডত আমি 4 নম্বৰ প্ৰশ্নৰ অন্তৰ্গত যি ছয়টা পাঁচটা সমাধান আছিল 6 7 8 9 10 এইখিনি তোমালোকক কৈ দিলোঁ পৰৱৰ্তী ভিডিঅ'ত লগ পাম আজিলৈ বিদায় মাৰিছোঁ ধন্যবাদ